Remoter breaking news. Biswajit Pegu Hobo Kamrup Metro Notun Upayukta. Aji Karjobhar Grohon Koribo Biswajit Pegue, Emotor Ek Khobor Dim. Biswajit Pegue Notunkoi Daitobhar Sambhali Lobo Kamrup Metro Upayuktor Hisabe. Kamrup Metro Notun Upayukta Hobogoi Biswajit Pegu Aru Kamrup Metro Notun Upayuktor Daitob Biswajit Pegu Orpon Kora Hoise Aru Aji Karjobhar Grohon Koribo Anusthanikbhabe Biswajit Pegue. Biswajit Pegue Aji Karjobhar Grohon Koribo Anusthanikbhabe Kamrup Metro Notunkoi Daitob Diya Hoise. Data Sambhali Lobo Aji Anusthanikbhabe Karjobhar Grohon Koribo Biswajit Pegue. আনে খবৰে জুকাৰণি সৃষ্টি কৰিছে ডকাইতৰ ৰূপত অসম আৰক্ষীৰ বিখয়া 1.5 কোটি টকীয়া সিগারেটৰ ডকাইতিত সহায় কৰি হৈছে গ্ৰেপ্তাৰ অসম আৰক্ষীৰ বিখয়া গৰাকী আনছা আৰক্ষী থানাৰ এএছআই আফজালউদ্দিন আহমেদক কৰা হৈছে গ্ৰেপ্তাৰ 1 জানুৱাৰীৰ পৰিনিখা গৰচুকত এটা ডকাইতি ঘটনা সংঘটিত হৈছিল যত 9 10 জনীয়া ডকাইতৰ এটা দলে এই সমগ্র ঘটনা সংঘটিত কৰিছিল আইডিসি কোম্পানীৰ জি গুদাম আছে তাৰ পৰা লুটি নিছিল Cigarette, ICC, Gudamor Pra, cigarette, Lutkora Cotonar Pisote, Aroki, Dudar, Todonto Aramo Corisil, Aroki, Jalot Porisil, Docator Dollars, Poddoton, Todonto Puhola Hissil, Docator Dolto, Hohaikor Arto, Arutar Pisote, Todonto, Teneco Agborhai, Aroki Doltoe, Lutinia Truck, Amsa, Bagisat, Lukwara Harobijo would tap on Huse, Ahmed or Birute, Bagisat, Lukwara Hohaikor, Obijo would tap on Huse, Ahmed or Birute, Arhumbare Gorsukaroki, Grapta Corisa Ahmed. সমতাজন মুৰত ধৰিছে বিজনী মহকুমা আৰক্ষী বিখয়া ধ্ৰুবজ্যোতি নাথক সরকারি পক্ষ তৈলমৰ্দনৰ বাবে আইন ভৰিৰে মুহাৰিছে এইজন আৰক্ষী বিখয়া কোমবাৰে বিজনী নৰ্থ ইষ্ট মিলিটাৰী ব্যৱহাৰ কৰিছিল আৰক্ষী বিখয়া ধ্ৰুবজ্যোতি নাথে মুখ্যমন্ত্ৰী নিৰাপত্তাৰ দুহাই দি পথচাৰী তথা বিদ্যালয়ৰ অভিভাৱকক আৰক্ষী চৰম হাৰাশাস্তি কৰাৰ বাতৰি সংগ্ৰহৰ বাবে কৈছিল নিউজ 18 অসম নৰ্থ ইষ্টৰ সাংবাদিক উপানন্দ শর্মা কিন্তু তেতিয়াই গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভক অপমান কৰিলে আৰক্ষী বিখয়া ধ্ৰুবজ্যোতি নাথে সাময়িক নিস্তাৰ নজনা ধ্ৰুবজ্যোতি নাথে অশ্লীল ভাষাৰে সাংবাদিকক কৰিছিল গালি গালাজ সম্প্ৰতি এইজন আৰক্ষী বিখয়াৰ এক টেলিফোনিক বাৰ্তালাপ আহি পৰিছেহি আমাৰ হাতত শুনক তিনি সদস্য আটক কৰাৰ পিছত কি কৈছে মহকুমা আৰক্ষী বিখয়া ধ্ৰুবজ্যোতি নাথে হেল্ল' দাদা মই বঙাই জিলাৰ কৃষকমূৰ্তিৰ প্ৰেচিডেণ্টে কৈছিলোঁ মহিধৰ ৰায় কোন দিনে বলে এফালে দেখুন তেওঁ খুব বিধায়কখনৰ সপক্ষে এখন বেলেগত চিঞৰি থাকে অসমে এগেইনছে গালি চালি দি থাকে বেলেগ মানুহত এবাৰ আকৌ এইবিলাক কৰি থাকে কি ৰূপ আছে তাৰ সন্মতে হা দাদা কিয় এইবিলাক ফালতু ফালতু বলে এনেকে হ'ব অৱস্থা আৰু কেছ হৈছে দেখা যাওক কি হয় দাদা আপুনি বিজনীৰ এছডিপিও হয়নে অঁ মই এছডিপিও কৰি আছো অঁ ঠিকে আছে দিয়ক আন কিছু খবৰ লৈ আগবাঢ়িছো লক্ষীমপুৰৰ তিনি যুৱকৰ প্ৰশংসনীয় পদক্ষেপে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে তিনি যুৱকৰ প্ৰচেষ্টাত অনুষ্ঠিত হৈছে ঐতিহাসিক সমল সংৰক্ষণ এক প্ৰদৰ্শনী দিনজোৰা কাৰ্যসূচীৰে পানীন্দ্ৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হৈছে এই বিশেষ প্ৰদৰ্শনীখন ছাত্ৰ ছাত্ৰীসকলৰ সমল সংৰক্ষণ সম্পৰ্কে অৱগত কৰাৰ উদ্দেশ্যৰে তিনি যুৱকে আয়োজন কৰিছে বিশেষ এই প্ৰদৰ্শনী 400 বছৰ পুৰণি আহোম যুগৰ কিংখাপৰ কাপোৰ যুগৰ স্বাক্ষৰ বহনকাৰী মুদ্ৰাসমূহ 200 বছৰ পুৰণি ধাতুৰ বাচন বৰ্তন আদি প্ৰদৰ্শিত হৈছে এখন বিশেষ অনুষ্ঠান বিশেষ প্ৰদৰ্শনীত হেমন্ত হাজৰিকা দিকপল লাহন আৰু ইফালে ফ্ৰাসিং খামৰ প্ৰচেষ্টাক শলাগ লৈছে সকলোৱে যিখিনি হেৰাই যাবলগীয়া সামগ্ৰী সেইখিনি নতুন শিক্ষাৰ্থীসকলে তাক মানে অৱগত হওক আৰু তেওঁলোকৰ এটা মানসিকতা গঢ়লৈ উঠক যে আমাৰ সামগ্ৰীখিনি আমি সযতনে আমি সংৰক্ষণ কৰিব লাগে আমাৰ চাই থাকোঁতে আমাৰ মাজৰ পৰা বহুতকেইটা সামগ্ৰী হেৰাই গৈছে শিক্ষাৰ্থীসকলকে নহয় যিখিনি জনসাধাৰণ আছে তেওঁলোককো আমি এটা বাৰ্তা দিব বিচাৰোঁ যে আমাৰ মাজৰ পৰা বহুত বস্তু হেৰাই গৈছে সেইখিনি সংৰক্ষণ কৰিব লাগে পুৰণি বস্তুসমূহ যে সংৰক্ষণ কৰিব লাগে আৰু তাৰ এটা যে মূল্য আছে সেই মূল্যটো সম্পৰ্কে অৱগত কৰিবৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত মানে সচেতনতাটো আনিবৰ কাৰণে আমি এই প্ৰদৰ্শনীখন আয়োজন কৰিছোঁ